ভাষাভাষীলৈ মই মৰম যাচিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চব জয় আই অসম আপোনালোকে চাই আছে অভিজিত শইকীয়া ইউটিউব চেনেল সো আজি সৰুৱাকে ব্লগ এটা দিবলৈ আহিলোঁ বাৰ্থডে ব্লগ নাম্বাৰ 2 এইটো সৰুৱাকে ইউজ কৰা ব্লগ আৰু আমাৰ লগত আৰু আছে মোৰ ফ্ৰেণ্ড বুলি ক'ব লাগিব কটীয়ামতীয়া বাৰু ইয়াতকৈ দেই পিংকু গগৈ ইয়াৰ ফেচবুক আছে লাইক কৰি দিবগৈ ফটো সো ইয়াৰ একাউণ্ট খুলিব ইউটিউব একাউণ্ট সো মই লিংকটো দি দিম এতিয়া নহয় খুলিব সো ছাবস্ক্ৰাইব কৰি দিব আৰু ফ্ৰেণ্ড দুজন অহাৰ কথা আৰু দুজন সো সিহঁত আহিলে লগ পাম আৰু এই তিনিআলিত কাম এটা আছে তো কামটো কৰি আকৌ লগ পাই আছোঁ আৰু সিহঁতক যেতিয়া আহিব তেতিয়া হেৰি কৰিছোঁ তো এতিয়া বাই চ' ফ্ৰেণ্ডছ এঘণ্টাৰ পিছত ব্লগটো কণ্টিনিউ কৰিছোঁ ঠিক আছে চ' এতিয়া আমি পাইছোঁহি চিমপুৰা মোৰ লগত বহুতকেইজন ফ্ৰেণ্ড আছে মোৰ লগৰ ক্লাছ ফ্ৰেণ্ড বুলি ক'ব লাগিব ন ক্লাছ ফ্ৰেণ্ড এইফালে ধৰ্মেন্দ্ৰ আছে হাই দি দিয়া হাই এইফালে তোমাৰ মাধৱ এইফালে পিংকু আৰু ইফালে ল'ৰা এটা আছে ইয়াক নিবলৈ আহিছিলোঁ আৰু চ' ব্লগটো চাই যাওক এইবুলি মই বেক কেমেৰা কৰিছোঁ চ' ফ্ৰেণ্ডছ এটা ভিডিঅ' আপলোড কৰিলোঁ চ' আপোনালোকে বেয়া নাপাব চ' এইটো সৰু সুৰা ব্লগ আৰু এইফালে আছে আকৌ দেখুৱাই দিছোঁ আমাৰ মাধৱ পিংকু টপত আৰু এইফালে আছে ধমেন চ' ব্লগটোক স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক আৰু যদি মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি থাকক আৰু আমাৰ ফেমিলিটো আগবাঢ়ি গৈ আছে তো প্লিজ হাই গৰু हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है আজি গৰু ঢেৰ পাইছোঁ আৰু ইফালে কাঠৰ মিল এটা আছে চলি আছে চ' পাৰ্টি এইটো ৰাস্তা নতুনকৈ মানে আছে দেই চৰকাৰে দিছে চ' পাৰ্টিটো সৰু সুৰা লগৰকেইটাক দিলোঁ চ' তেতিয়া ব্লগটো নবনালোঁ চ' আকৌ লগ পাম ৰাস্তাৰ মাজত চ' এইটো আছিল সৰু সুৰা ব্লগ যদি ভিডিঅ' ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু সেয়া আৰু প্লিজ আকৌ কৈছোঁ ছাবস্ক্ৰাইব কৰি দিব কামোৰ দিয়া নাই আৰু ফেমিলিটো আগবাঢ়ি গৈ আছে চ' জইন কৰি লওক কোনো পইচা দিব নালাগে কোনো একো দিব নালাগে চ' ফ্ৰীকৈ ছাবস্ক্ৰাইব কৰি ফেমিলি জইন কৰি লওক চ' আকৌ লগ পাম বেলেগ এটা ব্লগত বা প্ৰেংকত চ' তেতিয়াহ'লে বাই